নমস্কাৰ ছাত্ৰীসকল, স্বাগতম জনাইছোঁ আসাম টি চি ইউটিউব চেনেললৈ। মই আজি আপোনালোকৰ মাজত লৈ আহিছোঁ ক্লাছ নাইনৰ প্ৰথম ছায়েন্সৰ প্ৰথম লেচনৰ দ্বিতীয় পাৰ্টটো, অৰ্থাৎ প্ৰথম পাৰ্টটো দিছোঁ। যদি চোৱা নাই সকলোৱে চাই ল'ব, কিয়নো লেচনটো প্ৰশ্নখিনি বহুত দীঘলীয়া হয়, সেয়ে মই শ্বৰ্ট শ্বৰ্টকৈ দি আছোঁ। সকলোৱে ভালদৰে পঢ়িব আৰু তাৰে আশা কৰি মই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আৰু যদি মোৰ চেনেলটো নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকে। তাৰে আশা কৰি মই আজিৰ ক্লাছটো আৰম্ভ কৰিছোঁ। প্ৰশ্নাৱলী 1 নম্বৰ, তলত দিয়া উচ্চতাবোৰৰ চেলছিয়াছ স্কেলত প্ৰকাশ কৰা। 300 কে, 2 নম্বৰ আছে 573 কে। উত্তৰ, 300 কে সমান, 300 কে মাইনাছ 273 ডিগ্ৰী চেলছিয়াছ সমান 27 চেলছিয়াছ। 2 নম্বৰ, 573 কে সমান ব্ৰেকেট 573 কে মাইনাছ 273, 273 ডিগ্ৰী চেলছিয়াছ সমান 300 ডিগ্ৰী চেলছিয়াছ। দুই নম্বৰ কুৱেশ্যন, তলৰ উষ্ণতাবিলাকৰ পানীৰ ভৌতিক অৱস্থা কি? 1 নম্বৰ 250 ডিগ্ৰী চেলছিয়াছ, 100 ডিগ্ৰী চেলছিয়াছ। 1 নম্বৰ 250 ডিগ্ৰী চেলছিয়াছ উষ্ণতাৰ পানীৰ গেছীয় অৱস্থাত পোৱা যায়, 100 ডিগ্ৰী উষ্ণতাৰ পানীৰ তৰল আৰু গেছীয় অৱস্থাত পোৱা যায়। 3 নম্বৰ কুৱেশ্যন, কোনো পদাৰ্থৰ ভৌতিক অৱস্থাৰ পৰিৱৰ্তনৰ সময়ছোৱাত উষ্ণতা স্থিৰ হৈ থাকে কিয়? উত্তৰ, ভৌতিক অৱস্থাৰ পৰিৱৰ্তনৰ সময়ছোৱাত উষ্ণতা স্থিৰ হৈ থকাৰ কাৰণ হ'ল উষ্ণতা পদাৰ্থৰ অৱস্থাৰ পৰিৱৰ্তনৰ কাৰণে আৱশ্যক হয়, যাক পদাৰ্থৰ লিনটাপ বুলি কোৱা হয়। 4 নম্বৰ, বায়ুমণ্ডলে গেছ জুলীয়া কৰিব পৰা পদ্ধতি এটা কোৱা। উত্তৰ, উচ্চ চাপত অথবা নিম্ন উচ্চতাত বায়ুমণ্ডলীয় গেছক জুলীয়া বা তৰল অৱস্থালৈ আনিব পাৰি। প্ৰশ্নাৱলী 1 নম্বৰ, ডিজাৰ কুলাৰ এটাই শুষ্ক গৰম দিনত ভালকৈ ঠাণ্ডা কৰে কিয়? উত্তৰ, শুষ্ক গৰম দিনত উচ্চতা বেছি আৰু আৰ্দ্ৰতা কম হয়, যাৰ ফলত বাষ্পীভৱনৰ হাৰ বৃদ্ধি পায় আৰু সেয়েহে ডিজাৰ কুলাৰ এটাই শুষ্ক গৰম দিনত ভালকৈ ঠাণ্ডা কৰে। 2 নম্বৰ, গ্ৰীষ্মকালত মাটিৰ কলহৰ পানী ঠাণ্ডা হৈ থাকে কিয়? মাটিৰ কলহ পানীত উত্তৰ, মাটিৰ কলহত পানী থ'লে তাত থকা সৰু সৰু ছিদ্ৰবোৰেৰে পানীৰ বাষ্পীভৱন হয় আৰু বাষ্পীভৱন হয় আৰু পানীৰ বাষ্পীভৱনৰ যি তাপৰ প্ৰয়োজন হয় সেয়াই পাত্ৰটোৰ পৰা আহৰণ কৰে, যাৰ ফলত গ্ৰীষ্মকালত মাটিৰ কলহৰ পানী ঠাণ্ডা হৈ থাকে। 3 নম্বৰ, হাতৰ তলুৱাত এচিটন পেট্ৰল বা সুগন্ধি আঁতৰত ঢালি থ'লে ঠাণ্ডা অনুভৱ হয় কিয়? উত্তৰ, হাতৰ তলুৱাত ঠাণ্ডা অনুভৱৰ কাৰণ হ'ল এচিটন পেট্ৰল বা সুগন্ধি আঁতৰৰ ঢালি দিলে এইবোৰ বাষ্পীভূত হয় আৰু বাষ্পীভৱনত প্ৰয়োজন হোৱা তাপ হাতৰ তলুৱাৰ পৰা লয়, ফলত ঠাণ্ডা অনুভৱ হয়। 4 নম্বৰ, গৰম চাহ বা গাখীৰৰ কাপত লৈ খোৱাতকৈ প্লেটত থ'লে খোৱা সহজ কিয়? কাৰণ প্লেটত থ'লে গাখীৰ বা চাহৰ পিষ্টকালি বাঢ়ে, ফলত বাষ্পীভৱনৰ মাত্ৰা বাঢ়ে আৰু সোনকালে ঠাণ্ডা হয়। 5 নম্বৰ, গ্ৰীষ্মকালত আমি কি ধৰণৰ কাপোৰ পিন্ধিব লাগে? উত্তৰ, গ্ৰীষ্মকালত আমি কপাহী কাপোৰ পিন্ধিব লাগে, কাৰণ কপাহী কাপোৰে আমাৰ গাৰ পৰা ওলোৱা ঘাম ভালদৰে শোষণ কৰি বায়ুমণ্ডললৈ বাষ্পীভূত হোৱাত সহায় কৰে। বাষ্পীভৱনত লিনতাপৰ পৰিমাণৰ সমান তাপ শক্তি আমাৰ দেহৰ পৰা শোষণ কৰি লয় বাবে আমাৰ দেহটো শীতল পৰি যায়। আজিৰ
আজি ক্লাছত ইমানখিনি আছিল, সকলোৱে ভালদৰে শুনিলে বুলি আশা কৰিলোঁ। আৰু ইয়াৰ পিছত আৰু এটা নেক্সট পাৰ্ট হ'ব, সেই পাৰ্টটো সকলোৱে চাব, কিয়নো মই পাৰ্ট পাৰ্ট বাই মই সকলো লেচন ক্লিয়াৰ কৰি দিম। তাৰে আশা কৰি মই আজি ইমানতে সমাপ্ত কৰিছোঁ। নমস্কাৰ।